মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক সকলোকে সুপ্ৰভাত জনাইছোঁ। আশা কৰিছোঁ তোমালোকে সকলোৱে ঘৰতে ভাল ধৰণে পঢ়া শুনা কৰি আছা। বিশ্ববিখ্যাত ব্যক্তি ডাগ হেমাৰশ্বেলৰ এটা উক্তিৰে আজি তোমালোকৰ খণ্ডটো আগবঢ়াব বিচাৰিছোঁ। নিসংগতাৰ যন্ত্ৰণানাশক প্ৰতিষেধক হিচাপে কাম আৰু মানুহৰ সংগৰ বিকল্প হিচাপে কিতাপ। দ্বিতীয় খণ্ডৰ প্ৰথম প্ৰশ্নটো, এই প্ৰশ্নটো কালি উত্তৰটো মই আলোচনা কৰিছিলোঁ, যিটো প্ৰশ্নটো দিয়া নাছিলোঁ সেই প্ৰশ্নটো অনুশীলনী প্ৰশ্ন প্ৰায় ইমেজ আকাৰে তোমালোকক দিবলৈ প্ৰয়াস কৰিছোঁ। ব্ৰিটিছ চৰকাৰে কেবিনেট মিছনক কিয় ভাৰতলৈ পঠাইছিলে, এতিয়া উত্তৰটো মই কিতাপৰ পৰাই তোমালোকক দেখাব বিচাৰিছোঁ। আমাৰ যিখন টেক্সট বুক আছে সেই টেক্সট বুকৰ পৰাই তোমালোকে বহীত উত্তৰখিনি লিখি ল'বা। মই কালিও কৈছোঁ যে লিখি লৈ পঢ়িলে আমাৰ কথাখিনি বেছিকৈ মনত থাকে। এতিয়া কেবিনেট মিছনক ব্ৰিটিছ চৰকাৰে পঠোৱাৰ মূল উদ্দেশ্যটো আছিলে, যিটো ভাৰতবৰ্ষৰ স্বাধীনতাৰ কাৰণে এখন সংবিধানৰ প্ৰয়োজন হৈছিলে, আৰু সেই সংবিধান ৰচনাৰ এক প্ৰয়োজনীয় পৰিৱেশ আৰু প্ৰস্তুতি চলাবৰ্থে, সংবিধান ৰচনাৰ বাবে এক প্ৰয়োজনীয় পৰিৱেশ আৰু প্ৰস্তুতি চলাবৰ উদ্দেশ্যে মানে ব্ৰিটিছ চৰকাৰে কেবিনেট মিছনক ভাৰতবৰ্ষলৈ পঠাইছিলে। আৰু কেবিনেট মিছন আহিছিলে 1946 চনৰ মাৰ্চ মাহত, আৰু এই কেবিনেট মিছনত 3 জন সদস্য আছিলে, এই কথাটো তোমালোকে জানি থবা। 3 জন আছিলে লর্ড পেট্রিক লরেন্স, ছাৰ ষ্টাফত গিভছ, এ ভি আলেকজেণ্ডাৰ। এই 3জন সদস্য কেবিনেট মিছনত মানে দলটোত আহিছিলে। এতিয়া পিছৰ প্ৰশ্নটো হৈছে, 1947 চনৰ 15 আগষ্টৰ পৰা 1950 চনৰ 26 জানুৱাৰীলৈ ভাৰতবৰ্ষৰ শাসন ব্যৱস্থা কি আইনৰ ভিত্তিত চলিছিল? এতিয়া আইনখন কোনে প্ৰস্তুত কৰিছিলে? এতিয়া 1947 চনৰ 15 আগষ্টৰ পৰা 1950 চনৰ 26 জানুৱাৰীলৈ ভাৰতৰ শাসন ব্যৱস্থা, এতিয়া উত্তৰটো আছে ইয়াত যে ভাৰতৰ শাসন ব্যৱস্থা 1935 চনৰ ভাৰত চৰকাৰ আইনৰ ভিত্তিতেই চলিছিলে। গতিকে এই 1935 চনৰ ভাৰত চৰকাৰ আইনখন অতি এটা গুৰুত্বপূৰ্ণ আইন, কিয়নো ভাৰতবৰ্ষৰ সংবিধানখন কাৰ্যকৰী নোহোৱালৈকে এই 1935 চনৰ ভাৰত চৰকাৰ আইনমতেই ভাৰতৰ শাসন ব্যৱস্থাটো পৰিচালনা কৰা হৈছিলে। এতিয়া তোমালোকে ইয়াত দেখিছাই যে 1950 চনৰ 26 জানুৱাৰী তাৰিখলৈকে, যিটো 1950 চনৰ 26 জানুৱাৰীৰ পৰাহে আমাৰ ভাৰতবৰ্ষৰ সংবিধানখন কাৰ্যকৰী হয়, সেইকাৰণে আমি 26 জানুৱাৰী তাৰিখটোক গণৰাজ্য দিৱস হিচাপে পালন কৰা হয়। এতিয়া আশা কৰিছোঁ তোমালোকে চাগে বুজি পাইছা। এতিয়া পিছৰ প্ৰশ্নটো হৈছে, প্ৰস্তাৱনাত আমি ভাৰতীয় জনসাধাৰণ বুলি কিয় উল্লেখ কৰা হৈছে? এতিয়া প্ৰস্তাৱনাটো আমাৰ ভাৰতবৰ্ষৰ মানে সংবিধানত এটা উল্লেখনীয় প্ৰতীক হিচাপে থিয় দিছে, কাৰণ প্ৰস্তাৱনাতেই গোটেই সংবিধানৰ মূল চাবিকাঠিটো নিহিত হৈ আছে। এতিয়া সংবিধানখনৰ আচলতে মূল চালিকা শক্তিয়ে হৈছে প্ৰস্তাৱনা, আৰু ইয়াত জনসাধাৰণৰ দ্বাৰাহে যিহেতু শাসন ব্যৱস্থাটো পৰিচালনা হৈছে, কাৰণ গণতন্ত্ৰত জনসাধাৰণৰ দ্বাৰাই শাসন ব্যৱস্থা পৰোক্ষভাৱে পৰিচালিত হয়, আৰু সেয়েহে প্ৰস্তাৱনাটোত আমি ভাৰতীয় জনসাধাৰণ বুলি উল্লেখ কৰা হৈছে। এতিয়া উত্তৰটো তোমালোকৰ কিতাপতো দিয়া আছে, সেই কিতাপৰ একাংশ তোমালোকক মই ইয়াত দেখাব বিচাৰিছোঁ, তোমালোকে বহি লিখি ল'বা যে ভাৰতীয় জনগণ সংবিধানখন ভাৰতীয় জনগণ আৰু ভাৰতীয় জনগণৰ সংবিধানৰ আঁৰত থকা বৃহৎ শক্তি, কাৰণ জনগণ অবিহনে সংবিধানখন অসম্ভৱ, সেয়েহে আমি ভাৰতীয় মানে জনসাধাৰণ বুলি ইয়াত উল্লেখ কৰা হৈছে। তোমালোকে উত্তৰটো এইখিনি লিখিলেই হ'ব যে আমি ভাৰতীয় জনসাধাৰণ বুলি এইকাৰণে উল্লেখ কৰা হৈছে, যিহেতু সংবিধানখনৰ ৰচক ভাৰতীয় জনগণ, সংবিধানখন ভাৰতীয় জনগণৰ আৰু ভাৰতীয় জনগণে সংবিধানৰ আঁৰত থকা বৃহৎ শক্তি, যিহেতু গণতান্ত্ৰিক ব্যৱস্থাটো ভাৰতীয় মানে জনসাধাৰণৰ দ্বাৰাই পৰিচালিত হয়, কাৰণ জনসাধাৰণৰ চৰকাৰ জনসাধাৰণৰ কল্যাণৰ্থে চৰকাৰখন গঠিত হয়, সেয়েহে মানে প্ৰস্তাৱনাত ভাৰতীয় জনসাধাৰণ বুলি উল্লেখ কৰা হৈছে। এতিয়া পিছৰ প্ৰশ্নটো হৈছে, সাৰ্বভৌম মানে কি বুজা? এতিয়া উত্তৰটো মই কিতাপৰ পৰা ইয়াত দিছোঁ, তোমালোকে চাই লোৱা যে সাৰ্বভৌমত্ব হৈছে ৰাষ্ট্ৰখনৰ এটা মানে উৎকৃষ্ট অৱদান উপাদান, আৰু সাৰ্বভৌমত্ব অবিহনে ৰাষ্ট্ৰ এখন সৃষ্টি হ'ব নোৱাৰে, সেইটো তোমালোকে জানি থবা যে সাৰ্বভৌমত্ব হৈছে ৰাষ্ট্ৰৰ এক সৰ্বোচ্চ ক্ষমতা,
কারণ সার্বভৌমত্ব মই আগতেই কৈছোঁ যে সার্বভৌমত্ব অবিহনে আমি ৰাষ্ট্ৰ হিচাপে কেতিয়াও আমি স্বীকৃতি দিব নোৱাৰোঁ, সেইকাৰণে ইয়াক এটা সৰ্বোচ্চ ক্ষমতা বুলি কৈছে। আৰু বাহ্যিকভাৱে হওক বা ভাৰতবৰ্ষৰ কোনো বিদেশী শক্তি তলতীয়া নহয়, কাৰণ সার্বভৌমত্ব থাকিলে কাৰণ কোনো বিদেশী শক্তিৰ দ্বাৰা তলতীয়া নহ'ব, আভ্যন্তৰীণভাৱেও কোনো বিশেষ শক্তিৰ দ্বাৰা পৰিচালিত নহয়। কোনো শক্তিয়ে মানে আভ্যন্তৰীণ শক্তিয়ে হওক বা বিদেশী শক্তিয়ে হওক মানে ভাৰতবৰ্ষক পৰিচালনা কৰিব নোৱাৰিব। সেইকাৰণে ভাৰতবৰ্ষখনক মানে আমি ক'ব পাৰোঁ যে এখন সার্বভৌম ৰাষ্ট্ৰ। সার্বভৌমত্ব মানে হৈছে ৰাষ্ট্ৰৰ এক সৰ্বোচ্চ শক্তি বা সৰ্বোচ্চ ক্ষমতা। এটা পিছৰ প্ৰশ্নটো হৈছে কোন চনৰ কিমান সংখ্যক সংশোধনী অনুসৰি সংবিধানৰ প্ৰস্তাৱনাত সমাজবাদী আৰু ধৰ্মনিৰপেক্ষ শব্দ দুটা সন্নিৱিষ্ট কৰা হৈছে? এতিয়া উত্তৰটো কিতাপত আছেই, মই কিতাপৰ পৰাই এইটো তোমালোকক দেখাব বিচাৰিছোঁ যে 1976 চনৰ 18 ডিচেম্বৰৰ তাৰিখে 1976 চনৰ 18 ডিচেম্বৰ তাৰিখে 42তম সংশোধনী অনুসৰি মানে সমাজবাদী আৰু ধৰ্মনিৰপেক্ষ এই শব্দ দুটা মানে সংবিধানত সন্নিৱিষ্ট কৰা হৈছে। এটা সমাজবাদী সম্পৰ্কত কালি তোমালোকক কৈছোঁৱে, আকৌ কৈছোঁ যে সমাজবাদী আমি জীৱন ধাৰণৰ মানদণ্ডই হওক বা আয় বিতৰণৰ ক্ষেত্ৰতে হওক কোনো অসমতা নাথাকিব আৰু অৰ্থনীতি ভাৰতীয় অৰ্থনীতিখন কোনো পুঁজিপতি ব্যক্তিৰ দ্বাৰা পৰিচালিত নহ'ব। ধৰ্মনিৰপেক্ষ মানে ধৰ্মৰ ক্ষেত্ৰত সকলোৱে সমান, ইয়াত কোনো চৰকাৰী ধৰ্ম বুলি নাথাকিব। এতিয়া আশা কৰিছোঁ তোমালোকে চাগে বুজি পাইছা, যদিও বুজি নোপোৱা তোমালোকে মোক জনাবা বুলি মই আশা থাকিলে। এতিয়া পিছৰ প্ৰশ্নটো হৈছে অৰ্ধ যুক্তৰাষ্ট্ৰ কাক বোলে? এতিয়া অৰ্ধ যুক্তৰাষ্ট্ৰ মানে হৈছে যি যুক্তৰাষ্ট্ৰত যুক্তৰাষ্ট্ৰীয় ব্যৱস্থা থকাৰ উপৰি এককেন্দ্ৰিক চৰকাৰৰ বৈশিষ্ট্য দেখা যায়। যুক্তৰাষ্ট্ৰ ব্যৱস্থাটো আছে কাৰণ এককেন্দ্ৰিক লগতে এককেন্দ্ৰিক চৰকাৰৰ বৈশিষ্ট্য দেখা যায়, সেই হৈছে অৰ্ধ যুক্তৰাষ্ট্ৰ। কাৰণ ইয়াত যুক্তৰাষ্ট্ৰ ব্যৱস্থাৰ প্ৰকৃত যিবিলাক বৈশিষ্ট্য সেই প্ৰকৃত বৈশিষ্ট্যবিলাক দেখিবলৈ পোৱা নাযায়। এতিয়া যদি আমি চাওঁ, আমি ভাৰতবৰ্ষখনকো এখন আমি ব্যতিক্ৰম ধৰ্মী যুক্তৰাষ্ট্ৰ বুলি ক'ব পাৰোঁ, কাৰণ আমি ভাৰতবৰ্ষখনত মানে সম্পূৰ্ণ অৰ্থত মানে যুক্তৰাষ্ট্ৰ ব্যৱস্থাৰ বৈশিষ্ট্যসমূহ আমি দেখিবলৈ পোৱা নাযায়। সেয়েহে ভাৰতবৰ্ষত যুক্তৰাষ্ট্ৰ ব্যৱস্থাৰ আৰ্হিটো আমি মানে আমেৰিকাৰ পৰিৱৰ্তে কানাডাৰ সংবিধানৰ পৰা অনুকৰণ কৰা হৈছে। এটা পিছৰ প্ৰশ্নটো, এইটো প্ৰশ্ন আজি খণ্ডটোৰ শেষৰ প্ৰশ্ন, যে কোনখন আইনে পৰাধীন ভাৰতবৰ্ষ সীমিতীয় সংসদীয় পদ্ধতিৰ প্ৰৱৰ্তন কৰিছিলে? এটা উত্তৰটো ইয়াত দিয়াই আছে, 1935 চনৰ আইনে পৰাধীন ভাৰতবৰ্ষত সীমিতীয় সংসদীয় পদ্ধতিৰ প্ৰণয়ন কৰিছিলে। এতিয়া 1935 চনৰ আইনখন অতি গুৰুত্বপূৰ্ণ আইন, কাৰণ ভাৰতবৰ্ষৰ সংবিধানখন কাৰ্যকৰী হোৱালৈকে এই আইনখনে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছিলে। আজিলৈ তোমালোকলৈ আগবঢ়োৱা খণ্ডটো ইমানতে অন্ত পৰিছে। কম কমকৈ তোমালোকলৈ মই পাঠসমূহ আগবঢ়াইছোঁ মানে সময়ৰ ভিতৰতে, যাতে তোমালোকে আমনি নোপোৱা। আৰু পৰৱৰ্তী খণ্ডত এটা নতুন মানে তোমালোকক পাঠ, নতুন পাঠ নহয় মানে এই পাঠটোৰ আৰু কেইটামান তোমালোকৰ প্ৰশ্নোত্তৰ আছে, আৰু সেই পিছৰ প্ৰশ্নোত্তৰ কেইটা লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানেই। ধন্যবাদ।